প্ৰিয় ছট্ৰ ছাত্ৰীসকল এইটো ভিডিঅ'ৰ জৰিয়তে আমি অনুশীলনী ছিক্স পইণ্ট টু দিয়া দুই নম্বৰ প্ৰশ্নবোৰ সমাধান কৰিম আগৰ ভিডিঅ'ত আমি এক নম্বৰ প্ৰশ্নবোৰ সমাধান কৰিছোঁ তোমালোকে যদি চোৱা নাই সেই ভিডিঅ'টো চাই ল'বা এই দুই নম্বৰ প্ৰশ্নবোৰ আমি থেলছৰ বিপৰীত উপপাধ্যটো ব্যৱহাৰ কৰি সমাধান কৰিম প্ৰথমতে আমি থেলছৰ বিপৰীত উপপাধ্যটো আলোচনা কৰি লওঁ তাৰপিছত আমি এই প্ৰশ্নবোৰ সমাধান কৰিম ধৰি লওঁ এইটো এটা ট্ৰি হোচ এই ট্ৰি হোষ্টৰ নাম দিছোঁ এ বি চি এই ত্ৰিভুস্ত এই ৰেখাডাল এই ৰেখাডালৰ নাম আমি দিছোঁ ই এফ ই এফ আৰু এই ত্ৰিভূজৰ বাহু বি চি সমান্তৰাল ই এফ সমান্তৰাল বি চি এতিয়া থেলছৰ উপপাদ্যটো মতে হ'ব যে এই বাহু দুডাল একে অনুপাতত বিভক্ত কৰিব মানে এ ই বাই ই বি হ'ব এ ই বাই ই বি আৰু এফ বাই এফ চি এইটো আমি থেলছৰ উপপাদ্যত শিকিছোঁ যদি এডাল ৰেখা আৰু এই ত্ৰিভুজৰ এটা বাহু সমান্তৰাল হয় তেতিয়াহ'লে এই বাহু দুডালক একে অনুপাতত বিভক্ত কৰে মানে এ ই বাই ই বি হয় আৰু এফ বাই এফ চি এতিয়া আমি থেলচৰ বিপৰীত উপাধ্যটো আলোচনা কৰিম ধৰি লিভুজ এ বি চি ত্ৰিভুজৰ নাম একেই দিছোঁ এ বি চি এই ত্ৰিভুজটোত ই এফ এই ৰেখাডালে এই দুটা বাহুক একে অনুপাতত বিভক্ত কৰিছে মানে এ ই বাই ই বি এ ই বাই ই বি সমান সমান এ এফ বাই এফ চি ইয়াতে আমি কি দেখিছোঁ এই ৰেখাডালে এই দুটা বাহুক একে অনুপাতত বিভক্ত কৰিছে এ ই বাই ই বি এ এফ বা এফ চি যদি সমান অনুপাত বা একে অনুপাতত বিভক্ত কৰে তেতিয়াহ'লে এই ৰেখাডাল আৰু এই তৃতীয় বাহুডাল কি হ'ব সমান্তৰাল হ'ব এইটোৱেই হ'ল যে থেলচৰ বিপৰীত উপপাদ্য আমি লিখিব পাৰোঁ যে ই এফ সমান্তৰাল বি চি যদি একে অনুপাতত বিভক্ত কৰে তেতিয়াহ'লে ৰেখা দুডাল সমান্তৰাল হয় থেলছ উপপাদ্যত আমি শিকিছিলোঁ যদি ৰেখা দুডাল সমান্তৰাল হয় তেতিয়াহ'লে একে অনুপাতত বিভক্ত কৰে ইয়াতে বিপৰীতটো চোৱা যদি অনুপাতটো একে হয় তেতিয়াহ'লে ৰেখা দুডাল সমান্তৰাল হ'ব আৰু ঠেলছ উপপাদ্যটো আছিল যদি ৰেখা দুডাল সমান্তৰাল হয় তেতিয়াহ'লে একে অনুপাতত বিভক্ত কৰিব এতিয়া আমি এই বিপৰীত উপপাদ্যটো ব্যৱহাৰ কৰি দুই নম্বৰ প্ৰশ্নটো সমাধান কৰিম আমি প্ৰমাণ কৰি চাম যে অনুপাতবোৰ একে হয় নে নহয় যদি একে অনুপাতত বিভক্ত কৰে তেতিয়াহ'লে আমি ক'ব পাৰিম যে এই ৰেখা দুডাল বা এই ৰেখাডাল আৰু ত্ৰিভুজৰ এই তৃতীয় বাহুডাল সমান্তৰাল আৰু যদি আমি একে নাপাওঁ অনুপাতটো যদি আমি একে একে নাপাওঁ তেতিয়া আমি ক'ম যে এই দুডাল সমান্তৰাল নহয় এতিয়া আমি দুই নম্বৰ প্ৰশ্নটো সমাধান কৰিম ত্ৰিভুজ পি কিউ আৰ পি কিউ আৰু পি আৰ বাহুৰ ওপৰত ক্ৰমেই ই আৰু এফ দুটা বিন্দু তলত প্ৰতিটো ক্ষেত্ৰতে ই এফ সমান্তৰাল কিউ আৰ হয়নে উল্লেখ কৰা আমাক ইয়াতে এটা ত্ৰিভুজ দিয়া আছে ত্ৰিভুজটোৰ নাম পি কিউ আৰ আৰু পি কিউ আৰু পি আৰ বাহুৰ ওপৰত দুটা বিন্দু আছে ই আৰু এফ আৰু আমি উল্লেখ কৰিব লাগে যে ই এফ আৰু কিউ আৰ সমান্তৰাল হয় নে নহয় প্ৰথমতে আমি এই তথ্যখিনি ব্যৱহাৰ কৰি চিত্ৰটো আঁকি লওঁ তাৰপিছত আমি এইখিনি কৰিম ধৰি লওক এইটো থ্ৰী হ'ষ্ট পি কিউ আৰ ইয়াৰে ই আৰু এফ এই দুটা বিন্দো পি কিউ বাহু আৰু পি আৰ বাহুৰ ওপৰত এতিয়া আমাক এইখিনি তথ্য দিয়া আছে এই তথ্যখিনিৰ ভিত্তিত আমি উল্লেখ কৰিব লাগে যে ই এফ আৰু কিউ আৰ সমান্তৰাল হয় নে নহয় আমি এইটো থেলচৰ বিপৰীত উপাধ্যটো ব্যৱহাৰ কৰি কৰিম প্ৰথমতে আমি অনুপাত দুটা উলিয়াই ল'ম যদি অনুপাত দুটা আমি সমান পাওঁ তেতিয়াহ'লে আমি ক'ব পাৰিম যে ই এফ আৰু কিউ আৰ সমান্তৰাল আমি পি ই বাই ই কিউ উলিয়াই ল'ম আৰু পি এফ বাই এফ আৰ উলিয়াই ল'ম যদি অনুপাত দুটা আমি সমান পাওঁ তেতিয়াহ'লে আমি ক'ম যে ই এফ আৰু কিউ আৰ সমান্তৰাল আৰু যদি সমান নাপাওঁ তেতিয়াহ'লে ই এফ আৰু কিউ আৰ সমান্তৰাল নহ'ব ইয়াত পি ই দিয়া আছে থ্ৰী পইণ্ট নাইন চেণ্টিমিটাৰ ই কিউ দিয়া আছে থ্ৰী চেণ্টিমিটাৰ পি এফ দিয়া আছে থ্ৰী পইণ্ট ছিক্স চেণ্টিমিটাৰ আৰু এফ আৰ দিয়া আছে টু পইণ্ট ফ'ৰ চেণ্টিমিটাৰ প্ৰথমতে আমি পি ই বাই ই কিউ উলিয়াই লওঁ ইয়াত পি ই বাই ই কিউ পি ই হ'ল থ্ৰী পইণ্ট নাইন চেণ্টিমিটাৰ আৰু ই কিউ হ'ল থ্ৰী চেণ্টিমিটাৰ এতিয়া আমি এনেকুৱাকৈ লিখিব পাৰোঁ যিহেতু অনুপাতত লিখিছোঁ আমি চেণ্টিমিটাৰ বা এককবোৰ লিখিব নালাগিব ইয়াতে দশমিকৰ পিছত এটা সংখ্যা আছে আমি থ্ৰীটোকো এনেকুৱাকৈ লিখিব পাৰোঁ যে থ্ৰী পইণ্ট জিৰ' এতিয়া দশমিকটো এটা খৰ আমি সফালে লৈ যাম লবত নিম আমি আৰু শৰত নিম এইটো হ'ব থাৰ্টি নাইন এইটো হৈ গ'ল থাৰ্টি এতিয়া আমি তিনিৰে কাটিব পাৰোঁ তিনি গুণ তিনি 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 গুণ ন তিনি একো তিনি এইটো পালোঁ আমি থাৰ্টিন বাই টেন পি ই বাই ই কিউ পাইছোঁ থাৰ্টিন বাই টেন এতিয়া পি এফ বাই এফ আৰ উলিয়াই লওঁ পি এফ বাই এফ আৰ পি এফ দিয়া আছে থ্ৰী পইণ্ট ছিক্স আৰু এফ আৰ দিয়া আছে টু পইণ্ট ফ'ৰ একেধৰণতে আমি কৰিম দশমিকটো এটাখন সুফালে যাওঁ এইটো হ'ব থাৰ্টি ছিক্স আৰু এইটো হ'ব টুৱেণ্টি ফ'ৰ এইটো আমি টুৱেল্ভলৈ কাটিব পাৰোঁ টুৱেল্ভ ইণ্টু টু টুৱেণ্টি ফ'ৰ টুৱেল্ভ ইণ্টু থ্ৰী থাৰ্টি ছিক্স এইটো আমি পালোঁ থ্ৰী বাই টু ইয়াত যিহেতু আমি একে পোৱা নাই এইটো পাইছোঁ থাৰ্টিন বাই টেন এইটো পাইছোঁ থ্ৰী বাই টু যিহেতু সমান নহয় অনুপাত দুটা যিহেতু সমান নহয় সেইবাবে ই এফ আৰু কিউ আৰ সমান্তৰাল নহ'ব শেষত লিখিম যিহেতু পি ই বাই ই কিউ নট ইকুৱেল সমান নহয় পি এফ বাই এফ আৰ যিহেতু অনুপাত দুটা সমান নহয় সেইবাবে ই এফ আৰু কিউ আৰ সমান্তৰাল নহ'ব এইটোৱেই হ'ল উত্তৰ এতিয়া দুই দুই নম্বৰ প্ৰশ্ন একেধৰণতে আমি কৰিম ইয়াতে আমাক পি ই দিয়া আছে ফ'ৰ চেণ্টিমিটাৰ কিউ ই দিয়া আছে ফ'ৰ পইণ্ট ফাইভ চেণ্টিমিটাৰ পি এফ দিয়া আছে এইট চেণ্টিমিটাৰ আৰু আৰ এফ দিয়া আছে নাইন চেণ্টিমিটাৰ প্ৰথমতে আমি অনুপাত দুটা উলিয়াই ল'ম যদি আমি অনুপাতবোৰ সমান পাওঁ তেতিয়াহ'লে আমি ক'ব পাৰিম যে ইএফ আৰু কিউ আৰ সমান্তৰাল হয় আৰু যদি অনুপাত একে নাপাওঁ তেতিয়াহ'লে ই এফ আৰু কিউ আৰ সমান্তৰাল নহ'ব একেবাৰে সহজ তোমালোকে অকল অনুপাতবোৰ ওলাই চাবা যদি অনুপাতবোৰ একে একে হয় তেতিয়াহ'লে সমান্তৰাল হয় আৰু যদি অনুপাতবোৰ একে একে নহয় তেতিয়াহ'লে সমান্তৰাল নহয় প্ৰথমতে আমি লিখি লওঁ পি ই বাই ই কিউ পি ই ৰ মান আছে ফ'ৰ আৰু ই কিউৰ মান আছে ফ'ৰ পইণ্ট ফাইভ ইয়াত যিহেতু দশমিক আছে এইটো দশমিক নাই আমি একে একে সজাই ল'ম যে ইয়াতে দশমিক এটা দিম আৰু ইয়াতে এটা সংখ্যা লিখিম মানে শূন্য এতিয়া দুটা সংখ্যাৰে এটা অংকৰ পিছত দশমিক আছে এতিয়া আমি দশমিকটো সফালে লৈ যাওঁ এইটো ফৰ্টি হ'ব আৰু এইটো ফৰ্টি ফাইভ হ'ব এইটো হ'ব ফৰ্টি আৰু এইটো হ'ব ফৰ্টি ফাইভ এনে ফাইভেৰে কাটিব পাৰোঁ ফাইভ এইট ফৰ্টি ফাইভ নাইন ফৰ্টি ফাইভ এইটো পালোঁ আমি এইট বাই নাইন এতিয়া আমি পি এফ বাই এফ আৰ উলিয়াম পি এফ বাই এফ আৰ পি এফ আছে এইট চেণ্টিমিটাৰ মানে এইট আৰু এফ আৰ বা আৰ এফ আছে নাইন যিহেতু আমি অনুপাত দুটা একে পাইছোঁ এইটো এইট বাই নাইন এইটো এইট বাই নাইন যিহেতু অনুপাতবোৰ একে সেইকাৰণে এই ৰেখাডাল আৰু এই বাহুডাল সমান্তৰাল হ'ব যিহেতু পি ই বাই ই কিউ সমান সমান পি এফ বাই এফ আৰ যিহেতু অনুপাত একে একে আমি ক'ব পাৰোঁ যে ই এফ আৰু কিউ আৰ সমান্তৰাল ই এফ সমান্তৰাল কিউ আৰ এইটোৱেই হ'ল উত্তৰ এতিয়া তিনি নম্বৰ প্ৰশ্ন ইয়াতে পি কিউ দিয়া আছে ওৱান পইণ্ট টু এইট চেণ্টিমিটাৰ এইটো পি কিউ পি আৰ দিয়া আছে টু পইণ্ট ফাইভ ছিক্স চেণ্টিমিটাৰ পি ই দিয়া আছে জিৰ' পইণ্ট ওৱান এইট চেণ্টিমিটাৰ আৰু পি এফ পি এফ দিয়া আছে জিৰ' পইণ্ট থ্ৰী ছিক্স চেণ্টিমিটাৰ ইয়াত যিহেতু আমি পি ই বাই ই কিউ উলিয়াব লাগে ইয়াতে আমাক পি ই দিয়া আছে কিন্তু ই কিউ দিয়া নাই যিহেতু ই কিউ দিয়া নাই আমি প্ৰথমতে ই কিউ উলিয়াব লাগিব আমি পি কিউৰ পৰা যদি আমি পি ই ব্যয় কৰি দিওঁ তেতিয়াহ'লে আমি ই কিউ পাম যিহেতু পি কিউ দিয়া আছে পি কিউ দিয়া আছে ওৱান পইণ্ট টু এইট চেণ্টিমিটাৰ পি কিউ মানে এই বাহুডালৰ দিশ এই বাহুডালৰ দিশ দিয়া আছে ওৱান পইণ্ট টু এইট চেণ্টিমিটাৰ আৰু পি ই পি ই দিয়া আছে জিৰ' পইণ্ট ওৱান এইট চেণ্টিমিটাৰ আমি পি কিউৰ পৰা পি ই ব্যয় কৰি দিলে আমি ই কিউ মানে এইখিনি আমি পাম একেধৰণতে পি এফ পি এফ দিয়া আছে জিৰ' পইণ্ট থ্ৰী ছিক্স চেণ্টিমিটাৰ এইখিনি পি এফ জিৰ' পইণ্ট থ্ৰী ছিক্স চেণ্টিমিটাৰ আকৌ ইপিনেও এফ আৰ এফ আৰ দিয়া নাই যিহেতু পাছত এফ আৰ দিয়া নাই আমি প্ৰথমতে এফ আৰটো উলিয়াব লাগিব পি আৰ এই বাহুদাটো দিশ দিয়া আছে পি আৰ পি আৰৰ দিশ দিয়া আছে টু পইণ্ট ফাইভ ছিক্স চেণ্টিমিটাৰ পি আৰৰ পৰা যদি আমি পি এফ ব্যয় কৰি দিওঁ তেতিয়াহ'লে আমি এফ আৰ পাওঁ প্ৰথমতে আমি ই কিউ আৰু এফ আৰ নিৰ্ণয় কৰি লওঁ তাৰপিছত আমি অনুপাত দুটা উলিয়াই লওঁ ইয়াত পি ই জিৰ' পইণ্ট ওৱান এইট চেণ্টিমিটাৰ আৰু ই কিউ উলিয়া প্ৰথমতে ই কিউ হ'ব পি কিউ মাইনাছ পি ই পি কিউৰ পৰা পি ই যদি আমি মাইনাছ কৰি দিওঁ মানে বিয়োগ কৰি দিওঁ আমি ই কিউ পাম পি কিউ আছে ওৱান পইণ্ট টু এইট চেণ্টিমিটাৰ ওৱান পইণ্ট টু এইট আৰু পি আছে জিৰ' পইণ্ট ওৱান এইট চেণ্টিমিটাৰ এইটো বিয়োগ কৰিলে আমি পাওঁ ওৱান পইণ্ট টু এইট মাইনাছ জিৰ' পইণ্ট ওৱান এইট এইটো জিৰ' টুৰ পৰা নহ'লে ওৱান এইটো ওৱান এইটো আমি পালোঁ ওৱান পইণ্ট ওৱান জিৰ' ইকো আমি পালোঁ ওৱান পইণ্ট ওৱান জিৰ' চেণ্টিমিটাৰ এতিয়া আমি এফ আৰ উলিয়াই ল'ম আকৌ পি এফ দিয়া আছে জিৰ' পইণ্ট থ্ৰী ছিক্স চেণ্টিমিটাৰ গতিকে এফ আৰ হ'ব পি আৰ মাইনাছ পি এফ পি আৰ দিয়া আছে টু পইণ্ট ফাইভ ছিক্স আৰু এফ আৰ দিয়া আছে জিৰ' পইণ্ট থ্ৰী ছিক্স টু পইণ্ট ফাইভ ছিক্স মাইনাছ জিৰ' পইণ্ট থ্ৰী ছিক্স জিৰ' টু টু এইটো পালোঁ আমি টু পইণ্ট টু জিৰ' চেণ্টিমিটাৰ এতিয়া আমি অনুপাতবোৰ উলিয়াব পাৰিম এতিয়া পি ই বাই ই কিউ উলিয়াব প্ৰথমতে পি ই বাই ই কিউ পি ই দিয়া আছে জিৰ' পইণ্ট ওৱান এইট আৰু ই কিউ আমি নিৰ্ণয় কৰি পাইছোঁ যে ওৱান পইণ্ট ওৱান জিৰ' এই সংখ্যাটোতো দশমিকৰ পিছত দুটা অংশ আছে সেই সংখ্যাটোতো দশমিকৰ পিছত দুটা অংক আছে আমি দশমিকটো দুটা ঘৰ ইপিনে নিলে এইটো এইটিন হ'ব এইটো যদি আমি দুটা অংক ইপিনে দিওঁ এইটো হ'ব ওৱান ওৱান জিৰ' টুৰে কাটিব পাৰোঁ টু নাইন এইটিন টু ফাইভ টেন আকৌ টেন টু ফাইভ টেন এইটো পালোঁ আমি নাইন বাই ফিফটি ফাইভ এতিয়া আমি পি এফ বাই এফ আৰ উলিয়াম এফ আৰৰ জোখ আমি পাইছোঁ যে টু পইণ্ট টু জিৰ' পি এফ বাই এফ আৰ পি এফ দিয়া আছে জিৰ' পইণ্ট থ্ৰী ছিক্স আৰু এফ আৰ দি আছে টু পইণ্ট টু জিৰ' দশমিকটো দুটা অংশই পিন্ধি আনিলে এইটো হ'ব থ্ৰী ছিক্স থাৰ্টি ছিক্স ইয়াতে দুটা অংশই পিন্ধে আনিলে এইটো হ'ব টু টু জিৰ' এতিয়া আমি ফ'ৰে কাটিব পাৰোঁ ফ'ৰ নাইন থাৰ্টি ছিক্স ফ'ৰ ফাইভ টুৱেণ্টি ফ'ৰ ফাইভ টুৱেণ্টি এইটো পালোঁ নাইন বাই ফিফটি ফাইভ যিহেতু অনুপাদ দুটা আমি একে পাইছোঁ সেইবাবে ই এফ আৰু কিউ আৰ সমান্তৰাল হ'ব যিহেতু পি ই বাই ই কিউ সমান সমান পি এফ বাই এফ আৰ এতেকৈ ই এফ সমান্তৰাল কিউ আৰ এইটোৱেই হ'ল উত্তৰ